আপোনালোকক দেখা মেলি অকণ নাচি আছে ঘৰৰ ওচৰতে বাগান আৰু এইফালে নাচি আছে গুড মৰ্ণিং এভৰিৱান সকলোকে নমস্কাৰ জনাইছোঁ মোৰ চেনেললৈ আশা কৰোঁ আপোনালোকে সকলো ভালে আছে আৰু আজি যিহেতু বিশ্বকৰ্মা পূজা গতিকে ৰাতিপুৱা উঠিলোঁ উঠি মেলি কাম কৰিলোঁ যিখিনি কাম কৰিবলগীয়া আছিলে আৰু সেইখিনি কৰিয়ে ফ্ৰেছন আপ হৈ গা চা ধুই এতিয়া সৰু সৰুকৈ পূজা ভাগ কৰিম গতিকে আহক চাওঁ আজি আমাৰ দিনটো চ' আজি যিহেতু পূজা হয় গতিকে ভাবিলোঁ ৰাতিপুৱা ভাত নবনাওঁ আজি পুৰি আৰু চানা দাইল একদম চিম্পলকৈ বনাম আৰু যিহেতু কোৱা হয় যে পূজা ভাগ মতা মানুহে কৰিলে বেছি ভাল হয় সেইটো কাৰণে দাদা অহালৈ ৱেইট কৰি আছোঁ আৰু তাৰ আগতে মই পুৰি আৰু চানা দাইল বনাই ৰেডি কৰি লওঁ নহ'লে অহাৰ পিছত হালা কৰিব এইফালে মই কালি ৰাতিয়ে চানা দাইল তিয়াই থৈ দিছিলোঁ এতিয়া এই চানা দাইলখিনি মই কালি ধুই মেলিয়ে থৈছিলোঁ বাৰু কিন্তু এতিয়া আৰু অলপমান ভালকৈ ধুই ল'ম যাতে বনাব পাৰোঁ তাৰ আগতে মই আপোনালোকক কৈ দিওঁ যদিহে আপোনালোকে মোৰ ভিডিঅ'টো চাই আছে তেতিয়াহ'লে তলত ছাইডতে ছাবস্ক্ৰাইব বাটনটো ক্লিক কৰি দিব যাতে আগলৈ মই আৰু এনেকৈ ভিডিঅ'ছ দিব পাৰোঁ যাতে মই আৰু মটিভেট হওঁ চ' মোৰ চানা দাইল ধোৱা হৈ গ'ল আৰু এইফালে বাইক ধুই ৰেডি কৰি থৈছে এতিয়া ব'লক আমি বনাওঁ আমাৰ চানা দাইলটো আৰু আজি মই চানা দাইলটো অলপ বেলেগকৈ বনাম যিহেতু সাধাৰণতে আমি সদায় বইল কৰি কিনে চানা দাইলটো তড়কা কৰোঁ কিন্তু এতিয়া পোনপ্ৰথমে মই কুকাৰতে বনাই দিম মানে কুকাৰতে চব এভৰিথিং একেলগতে বনাম সেইটো কাৰণে মই ইয়াত এতিয়া আদা ৰচুন আৰু পিঁয়াজ সেইখিনি ভালদৰে পিচি মেলি কিনে অলপমান ভাজি ল'ম যেতিয়ালৈকে অলপ ব্ৰাউন টাইপ হৈ নাযায় তাৰপিছত মই ইয়াত চানাখিনি দি দিম যোনখিনি মানে তিয়াই থৈ দিছোঁ চানাখিনি এতিয়া মই ইয়াক ধুনীয়াকৈ ভাজি যেতিয়া অলপমান ব্ৰাউন হৈ যাব তেতিয়া মই ইয়াত হালধি আৰু নিমখ সোৱাদ অনুসৰি মিলাই কিনে তাৰপিছত যেতিয়া এয়া দেখিছে অলপমান ব্ৰাউন হৈ গৈছে মোৰ কালাৰটো তাৰপিছত এতিয়া মই এই চানা দাইলখিনি দি দিম আৰু ইয়াক অলপমান 5 মিনিটমান ভাজি কিনে তাৰপিছত ইয়াত যিমানখিনি পানীৰ প্ৰয়োজন হ'ব সেই পানীখিনি মই ইয়াত দি দিম আৰু এইফালে মই পানীখিনি দিয়াৰ পিছত ধুনীয়াকৈ মিহলাই ল'ম গোটেইখিনি তাৰপিছত কুকাৰৰ ঢাকনিখন দি দিম আৰু ইয়াক প্ৰায় 5-10 মিনিটমান সিজাম মানে 3টা বা 4টা চিটি মাৰাম মানে এইটো আপোনালোকৰ কুকাৰৰ ওপৰত ডিপেণ্ড কৰে দেই আপোনালোকৰ কুকাৰটো কিমানটা চিটি মাৰে এতিয়া মোৰ কুকাৰত 3টা চিটি মাৰিলে সিজি যাব আৰু এইফালে মোৰ কুকাৰত চিটি মাৰিলে আৰু এইফালে ধূপ চাকি জ্বলাই ভগৱান বিশ্বকৰ্মাক সেৱা কৰা হৈ গ'ল আগন্তুক আহিবলগীয়া দিনবিলাক যাতে সকলোৰে সুকলমে পাৰ হৈ যায় তাৰে ভগৱানৰ আগত প্ৰাৰ্থনা বাৰু কৰিছে হ'লেও মনৰ পৰা ময়ো কৰি দিছোঁ আৰু এইফালে আমাৰ সেৱা কৰা হৈ গ'ল আৰু এতিয়া বলক মই পুৰিকেইখন বনাই লওঁ আৰু পুৰিকেইখন বনাবলৈ মই এতিয়া গৰম কেৰাহীখনত ৰিফাইন অইল দি লৈছোঁ এতিয়া এইখিনি গৰম হয় মানে আমাৰ মায়ে মোক এইখিনি হেল্প কৰি দিলে বাৰু পুৰিকেইখন বেলি দিলে এতিয়া এইখিনি মই ভাজি ল'ম তাৰপিছত আমাৰ চানা দাইলৰ পুৰি ৰেডি হৈ যাব
লগতে মই আপোনালোকক এটা বস্তু দেখাম। আমি যিহেতু থাকোঁ বাগানত, গতিকে বাগানত যিবিলাক মানুহে আজিতো বাৰু বাগানত কাম হৈ আছে, আৰু বাগানত যিখিনি মানুহে কাম কৰি আছে তেওঁলোকে বহুত ধুনীয়াকৈ বিশ্বকৰ্মা পূজাটো মানে বহুত ধুনীয়াকৈ এনজয় কৰে। গতিকে ব'লক মই আপোনালোকক দেখাওঁ। মই আপোনালোকক দেখাম এতিয়া ক'ত নাচি আছে। একদম আমাৰ ওচৰতে আছে, ঘৰৰ ওচৰতে বাগান, আৰু এইফালে নাচি আছে। খাই আছো। না না এনেকৈ খাব। চ' আজিৰ ব্লগটো মই ইয়াতে খতম কৰিছোঁ। আশা কৰোঁ আপোনালোকে সকলোৱে চাই ভাল পালে, আৰু শেষত একেবাৰে যদি আপোনালোকে লাষ্টলৈ চাই আছে তেতিয়াহ'লে প্লিজ ডু লাইক এণ্ড শ্বেয়াৰ কৰি দিব, এণ্ড ডোণ্ট ফৰগেট টু ছাবস্ক্ৰাইব মাই চেনেল হুইচ ইজ দ্য নেক্সট মিল। আৰু আজিলৈ আহোঁ, পুনৰ আকৌ আহিম নেক্সট এটা ভিডিঅ' লৈ। আৰু এফালে চবেই খাই আছে, এফালে মাহঁতে বহি আছে। চ' মোৰ ব্লগটো ইয়াতে খতম কৰিছোঁ। বাই বাই।